নমস্কাৰ, এনি ভাৰত 24 চাই থকাৰ বাবে ধন্যবাদ। প্ৰাইম এইটৰ সৈতে ষ্টুডিঅত মই মনীষা আহিছো প্ৰথমটো খবৰলৈ। আজি অসম বিধানসভাৰ বাজেট অধিৱেশনৰ অন্তিম দিন, উত্থাপন 15খনৰো অধিক বিধেয়ক। বিজেপি দলৰ বিধায়কসকললৈ 3 লাইট হুইপ জাৰি, সকলো বিধায়কক উপস্থিত থকাৰ নিৰ্দেশ বিধায়নী দলৰ। আজি অসম বিধানসভাৰ বাজেট অধিৱেশনৰ অন্তিম দিন, উত্থাপন হ'ব 15খনৰো অধিক বিধেয়ক। বিজেপি দলৰ বিধায়কসকললৈ 3 লাইট হুইপ জাৰি কৰা হৈছে, সকলো বিধায়কক উপস্থিত থকাৰ নিৰ্দেশ বিধায়নী দলৰ। দুর্নীতির রজা রবিন শইকীয়া, কার অনুমতিত পঞ্চায়েত এলাকাত শইকীয়ায় গড়ি তুলিছে বৃহৎ অট্টালিকা। রবিন শইকীয়ার দুর্নীতির আখ্যান আর এনি ভারত 24-র এক বিশেষ অভিযান, কার আশীর্বাদ পোস্ট রবিন শইকীয়া, চাওক এই প্রতিবেদন। নীতি বহির্ভূত কামেরে দুর্নীতির পাহাড় গড়া রবিনের কথা কই উড়ে নপরে। এইবার সোনাপুর পঞ্চায়েতত অবৈধভাবে খজালে 8 মহলিয়া অট্টালিকা, এটা এটাকৈ পোহৰলৈ আহিছে ৰবিনৰ কুকীৰ্তি। কিয় বাৰম্বাৰ দুৰ্নীতিত লিপ্ত হৈছে ৰবিন শইকীয়া? কাৰ অনুমতিত ৰবিন শইকীয়াই সজালে সোনাপুৰ পঞ্চায়ত এলেকাত 8 মহলিয়া অট্টালিকা? যিটো সময়ত পঞ্চায়ত এলেকাত বৃহৎ অট্টালিকা নিৰ্মাণ কৰিবলৈ পঞ্চায়তে অনুমতি নিদিয়ে, সেই সময়ত দেখিবলৈ পোৱা গৈছে ৰবিন শইকীয়াই পঞ্চায়ত এলেকাত ঘাইপথৰ সংলগ্ন কৰি এক বৃহৎ আকাৰৰ অট্টালিকা নিৰ্মাণ কৰি উলিয়াইছে। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কাৰ আশিক ধন্য ৰবিন শইকীয়া? কেৱল এয়াই নহয়, ৰবিন শইকীয়াৰ আছে আন বহুতো কুকীৰ্তি। এইপিনে আকৌ সোণাপুৰত গাঁৱৰ মাজত অবৈধ ৰঙা ইটাৰ, সোণাপুৰতে গাঁৱৰ মাজত RSI ভাতা নামেৰে অবৈধভাৱে ৰঙা ইটাৰ ৰমৰমীয়া বেহাজ চলাই থকাৰ অভিযোগ ৰবিন শইকীয়াৰ বিৰুদ্ধে। প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড অসমে দ্য আসাম ব্ৰিক্স ক্লায়েণ্টছ এণ্ড এষ্টাব্লিছমেণ্ট ৰুলছ 2013 আৰু ব্ৰিক্ছ মেনুফেকচাৰিং ইউনিট সম্পৰ্কে গাইডলাইনৰ অধীনত ইটা ভাটা মালিকসকলে মানি চলিবলগীয়া কিছু নীতি নিৰ্দেশনা নিৰ্ধাৰণ কৰিছে। কিন্তু আচলতে ব্যৱহাৰিক ক্ষেত্ৰত এনে লাগে যে দ্য আসাম ব্ৰিক্ছ ক্লায়েণ্ট এণ্ড এষ্টাব্লিছমেণ্ট ৰুলছ 2013ৰ অধীনত নিৰ্ধাৰণ কৰা এই নীতি নিৰ্দেশনাসমূহ 4 নম্বৰ অফ RSI স্বত্বাধিকাৰী ৰবিন শইকীয়া, ইটা ভাটাৰ মালিক আৰু উক্ত নিৰ্দেশনা উলংঘা কৰি তেওঁ কামৰূপ মহানগৰ জিলাত ইটা ভাটা চলাই গৈছে, যাৰ ফলত বায়ু প্ৰদূষণে জীৱকুলৰ প্ৰতি ভাবুকিও কঢ়িয়াই আনিছে। এই বিষয়টো সন্দৰ্ভত কামৰূপ মহানগৰৰ আয়ুক্ত, প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড, অসমৰ অধ্যক্ষ আৰু সোণাপুৰ কামৰূপ মহানগৰ জিলাৰ ৰাজচক্ৰৰ চক্ৰ বিষয়াই কি ব্যৱস্থা গ্ৰহণ কৰিব ৰবিন শইকীয়াৰ ওপৰত, সেয়া সময়তহে লক্ষণীয় হ'ব। ২৪ৰ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত মুখ্যম আঘাত, এইবাৰ অৰুণাচল প্ৰদেশ কংগ্ৰেছত গৰা খহনীয়া। দুই কংগ্ৰেছী বিধায়ক নিনং এৰিলং ৱালিং লুৱাংডিঙিৰ বিজেপিত যোগদান, মুখ্যমন্ত্ৰী পেমা খাণ্ডৰ উপস্থিতিত যোগদান দুই বিধায়কৰ, NPPৰো দুই বিধায়কৰ বিজেপিত যোগদান, দুই NPPৰ বিধায়ক মুটচু মিথি গোকিৰ বাছৰ বিজেপিত যোগদান। 24ৰ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত মুখ্যম আঘাত, এইবাৰ অৰুণাচল প্ৰদেশ কংগ্ৰেছত গৰা খহনীয়া। দুই কংগ্ৰেছী বিধায়ক নিনং এৰিং ৱাংলিং লুৱাংডিঙৰ বিজেপিত যোগদান, মুখ্যমন্ত্ৰী পেমা খাণ্ডৰ উপস্থিতিত যোগদান, দুই বিধায়কৰ NPPৰো দুই বিধায়কৰ বিজেপিত যোগদান। মুখ্যমন্ত্ৰী ৰাজ্যৰ সৌদখোৰৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ অসম আৰক্ষীক নিৰ্দেশ দিয়াৰ পিছতে বিভিন্ন স্থানৰ পৰা সৌদখোৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। পিছে এইবাৰ সৌদখোৰৰ ৰূপত খোদ বিজেপি কৰ্মী, মুখ্যমন্ত্ৰীক অসন্তুষ্ট দেখুৱাই সৌদখোৰূপী মৰিয়নী বিজেপি নেতাৰ তাণ্ডৱ। মৰিয়নী সৌদখোৰূপী এজন বিজেপি কৰ্মীৰ তাণ্ডৱত অতিষ্ঠ হৈ পৰিছে কেইবাজনো দৰিদ্ৰ লোক, চাওক আমাৰ এক প্ৰতিবেদন। ৰাজ্যত সৌদখোৰৰ বিৰুদ্ধে তীব্ৰ অভিযান, এইবাৰ খুদখুৰৰ ৰূপত খুদ বিজেপি কৰ্মী,
মুখ্যমন্ত্ৰীক অংগ্ৰগুস্থ দেখুৱাই হুদখুৰ ৰূপী মৰিয়নীৰ বিজেপি নেতাৰ তাণ্ডৱ। সাম্প্ৰতিক সময়ত ৰাজ্য চৰকাৰে হুদখুৰৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছে। তৎসত্ত্বেও বহু অঞ্চলত এতিয়াও হুদখুৰৰ পৰা পৰিত্ৰাণ পোৱা নাই দৰিদ্ৰ জনতাই। উল্লেখ্য যে মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ হুদখুৰৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ অসম আৰক্ষীক নিৰ্দেশ দিয়াৰ পিছতে আৰক্ষীয়ে বিভিন্ন স্থানৰ পৰা হুদখুৰক গ্ৰেপ্তাৰ কৰে। কিন্তু এতিয়াও আৰক্ষীৰ অজ্ঞাতে ৰাজ্যৰ ভিন্ন প্ৰান্তত হুদখুৰৰ উপদ্ৰৱ চলিয়ে আছে। মৰিয়নীত হুদখুৰ ৰূপী এজন বিজেপি কৰ্মীৰ তাণ্ডৱত অতিষ্ঠ হৈ পৰিছে কেইবাজনো দৰিদ্ৰ লোক। অভিযোগ অনুসৰি দিলীপ দে আৰু ৰুমা দে নামৰ হুদখুৰ ৰূপী দম্পতীহালক টকাৰ বিনিময়ত 20% সুত দিব নোৱাৰাৰ বাবে সংগীতা চৰকাৰ নামৰ মহিলাগৰাকীৰ ঘৰত ভয় ভাবুকেৰে তাণ্ডৱ চলাই দুই হুদখুৰে। হুদখুৰ ৰূপী বিজেপি নেতা দিলীপ দেয়ে সংগীতা চৰকাৰৰ 5 মাহৰ মাহিলী বেতন বন্ধ কৰি থোৱাৰ অভিযোগ উত্থাপিত কৰিছে। আনহাতে মন কৰিবলগীয়া যে ৰাজ্যৰ ভিন্ন প্ৰান্তত হুদখুৰৰ বিৰুদ্ধে আৰক্ষী তৎপৰ হোৱাৰ বিপৰীতে মৰিয়নী আৰক্ষীয়ে হুদখুৰৰ বিৰুদ্ধে কোনো পদক্ষেপ গ্ৰহণ নকৰাৰ অভিযোগ তুলিছে হুদখুৰৰ হাতত সৰ্বশ্ৰান্ত বহু দৰিদ্ৰ জনতাই। দিলীপ দেৰ আমাৰ 20,000 টকা লৈছোঁ, 4,000 টকা এণ্ট্ৰেঞ্চ খাটাইছোঁ। কিমান দিনৰ পৰা দি আছোঁ? এই 1 বছৰ হ'ল, আৰু এই 5 মাহ ধৰি আমাৰ দৰমহাটো দে। কি কৰে তেওঁলোকে? না থাক, পইচা এটা কাটব এই আৰম্ভ কৰিছে। আপোনাক এতিয়া ঘৰত আহি ঘৰ থেকে এই অদিনকাই ঘৰে আহি হালা টালা কৰিছে। কি ক'লে? যে বৌতাৰ নাম ৰমা দে আৰু মানে দিলীপ দে। আপোনাক কিমান দিন দৰমহা দিয়া নাই? এই 5 মাহ হ'ল। 5 মাহ কিমান নহয়, কিমান দৰমহা পায় আপুনি? 1500 টকা। সেইটো পইচা দিয়া নাই? না, 5 মাহ হৈ গ'ল। 5 মাহ হৈ গ'ল। কিমান পাৰ্চেণ্ট দিয়ে আপুনি তাক হেৰি ইণ্টাৰেষ্ট? 20% মানে কিমান টকা? 20,000 টকা। 4,000 টকা দিয়া ঘৰ বুলি? কালকেতো ভোরবেলাতো এমন হাল্লা করেছে মানে সারা বাড়ি রাত জায়গা মানুষ জায়গা আছে। ইন্টারেস্ট আপনি ইন্টারেস্টের পয়সা দিয়ে নাই কারণে আপনার দরমহা দিয়ে নাই? না, দিন নাই দেখিয়ে তো আজকে আমার বেতন টাটকা রাখছে না। 5 মাস ধরে আচ্ছা, 5 মাস ধরে আমার ইন্টারেস্ট পরশু দিন তাও কয়াটে আমি 1500 টাকা আনছি। আজকে সকালে আমার কাছে আমার এই 1500 আমার ফান্ডের টাকা, এটা তুমি দিবা, এটা তোমার পাওনা টাকা লয়ে কাটবা না, আমার 1500 টাকাটা আমার 3 তারিখে ঘুরাই দিবা। বিজেপির তো লিডারে বিজেপির লগর ঘুরা, বিজেপির পার্টি আছে, পার্টি তো যায়। কোনে আছে, কোনে ঘুরে? বিজেপির পার্টির লগে ঘুরে এখন তো কোনে ঘুরে? রমা দে বিজেপির পার্টির লগে তো ঘুরে না, তে বিজেপির পার্টির লগেও থাকে ঘুরে সবসময়। সেখানে হে আপনার ঘর দম দমসম দিয়েছে? পয়সা দিতে পারি না দেখে মানে দমসম দিয়ে গেছে যে এত হাল্লা করেছে আমার ছোট কয়েতে। তো অনেক সুদটা দেওয়া বন্ধ হয়ে গেছে, সুদটা আমি দিতেছি না কয়েক মাস ধরে। এলিগা মনে হয় মনে গরম, তার পয়সা দাও তুমি যেমন হোক তার পয়সা দিতে লাগবো। এখন 20,000 টাকা তো এখন 30,000 টাকা মানে বন্ধ করছে তেমন করবো। হেল্পতে লাগে না, মুখ্যমন্ত্রী যখন কইয়ে দিছে না ইন্টারেস্ট লইতে না, তো ইন্টারেস্ট তো মানুষের ইন্টারেস্টটা খাওয়ার তো বড় কথা না। গরিব তো আমরা তো গরিবই মানুষ। 1 বছর হয়ে গেল। মোবাইল দিস, মোবাইল বলে তে কই পাইছে বলে হ্যাঁ মোবাইল দিয়া ব্যবহার করে, তোমার মোবাইলে বলে আমি বলে ফোন করি সুইচ অফ দেখায়, হ্যাঁ ফোনটা রিসিভ করো না, আমার ছোট বলে থানায় দিমু, জেলে দিমু, হেনে দিমু, কইতাস। আমি আবার লয়ে করে দৌড়ে গেছি, হ্যাঁ যে হাল্লা করতেছে। আমি আস্তে কথা আস্তে কথা লোক সমুদার ঘরটা সামনে আছে, সমুদার লগালোক আমার মালিকের ফোন করেছে তোমার বাড়িতে হাল্লা হইতেছে, আর আমার মালিকের রাত্রে আয়া পড়ছে, আর এখন তো ঘর তো ছাড়তেই লাগবো। এমনি ঘর ছাড়তে কইছে কিন্তু এখন তো আমার আরও ঘর ছাড়তে লাগবো। এইগুলিতে হ্যারাসমেন্ট না, আমি 20,000 টাকা লইছি পরে 20,000 টাকা তো ইন্টারেস্ট দিতেছে। আমি টাকা দিয়ে 5 মাহ আপনি বেলেগত কাম করব বিচাৰিছিল কি হল না কইছে? তাহলে আমি কইছি নিজে যে অন্যখানে কাজ করু, যে আমি তোমার মাসে 2,000 টাকা করে দেবো, তুমি কি বারে ব্যাংক দেড় দিলে আমার ঘরে হাল্লা করবা, যে তোমার কাম করতে লাগবো একটু দেরি হইলে হাল্লা করবা, তোমার যাইতে লাগবো তো হয় না। না তেরে কি কইছে? হ্যাঁ হব বলে, হ্যাঁ হব বলে কাম ওদিনকে হাল্লা করার পর থেকে এই দুদিন ধরে এখন ডাক্তার। কি নাম? এটা নাম কি? তার রমা দে, যার জামাইটার নাম হলো দিলীপ দে। কি করে তেমন
আজি বৃহৎ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ কৃষকৰ। হাজাৰ হাজাৰ কৃষকে অৱস্থান কৰিছে ৰাষ্ট্ৰীয় ঘাইপথত। ৰাজ্যিক হাইৱেত প্ৰতিবাদ কৰিবলৈ সাজু কৃষকসকল। দুপৰীয়া 12 বজাৰ পৰা প্ৰতিবাদ কৰাৰ হুংকাৰ কৃষকৰ। দুপৰীয়া 12 বজাৰ পৰা 4 বজালৈ ৰাজপথত ৰখাই থলে হাজাৰ হাজাৰ ট্ৰেক্টৰ। যাতায়াতত বাধা নিদিয়াকৈ ৰাষ্ট্ৰীয় ঘাইপথত অৱস্থান কৰিব হাজাৰ হাজাৰ কৃষকে। আজি এক বৃহৎ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে প্ৰতিবাদী কৃষকসকলে। মোদী চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিব কৃষকসকলে। এই মুহূৰ্তত সবিশেষ জনাই আছো, হাজাৰ হাজাৰ কৃষকে আজি অৱস্থান কৰিব ৰাষ্ট্ৰীয় ঘাইপথত। ৰাজ্যিক হাইৱেত প্ৰতিবাদ কৰিবলৈ ইতিমধ্যে সাজু হৈ পৰিছে হাজাৰ হাজাৰ কৃষক। দুপৰীয়া 12 বজাৰ পৰা প্ৰতিবাদ কৰাৰ হুংকাৰ দিছে কৃষকসকলে। আৰু যাতায়াতত কোনো ধৰণৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱস্থান কৰিব হাজাৰ হাজাৰ কৃষকে। কোনো ধৰণৰ বাধা নিদিয়াকৈ ৰাষ্ট্ৰীয় ঘাইপথত অৱস্থান কৰিব হাজাৰ হাজাৰ কৃষকে। আৰু 12 বজাৰ পৰা দুপৰীয়া আবেলি 4 বজালৈ ৰাজপথত ৰখাই থোৱা হ'ব হাজাৰ হাজাৰ ট্ৰেক্টৰ। পুনৰ বৃহৎ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিছে প্ৰতিবাদী কৃষকসকলে। আৰু হাজাৰ হাজাৰ কৃষকে আজি অৱস্থান কৰিব ৰাষ্ট্ৰীয় ঘাইপথত। ৰাজ্যিক হাইৱেত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ইতিমধ্যে সাজু হৈ পৰিছে কৃষকসকলে। ধিঙৰ 1 নং গায়ন গাঁৱত ভূমাফিয়াৰ দপ্তপনি। ধিঙৰ গায়ন গাঁৱত সংঘটিত মাটি নথিপত্ৰ জালিয়াতিৰ ঘটনা। একাংশ মাটিৰ দালালৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ভুক্তভোগীৰ। চাওঁ এক প্ৰতিবেদন। ধিঙৰ 1 নং গায়ন গাঁৱত ভূমাফিয়াৰ দপ্তপনি। মাটি এৰি নিদিলে হত্যাৰ ভাবুকিৰ গুৰুতৰ অভিযোগ। ধিঙৰ 1 নং গায়ন গাঁৱত ভূমাফিয়াৰ দপ্তপনি। পুনৰ ধিঙৰ গায়ন গাঁৱত সংঘটিত হৈছে মাটিৰ নথিপত্ৰ জালিয়াতিৰ ঘটনা। একাংশ মাটিৰ দালালে এই ঘটনা সংঘটিত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে ভুক্তভোগীয়ে। ধিং ৰাজস্বক্ৰ অন্তৰ্গত গায়ন গাঁও কিচামৰ 138 নং পট্টাৰ 378 নং দাগৰ 8 কটা মাটি জালিয়াতিৰে নামজাৰি কৰাৰ অভিযোগ ভুক্তভোগীৰ। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় মাটির দালালের বিরুদ্ধে যিমানেই কঠোর ব্যবস্থা গ্রহণ নকরক কিয় আজিও যেন গ্রাম্যাঞ্চল সমূহ সক্রিয় হয়ে আছে মাটির দালালের দপ্তপনি। ভুক্তভোগী আবুল কাসেমর পরিয়ালের অভিযোগ করা মতে সফিকুল ইসলাম আর রফিকুল ইসলামর পরিয়ালের হাতত 5,000 টাকাত বন্ধকত দিয়েছিল মাটিখিনি। কিন্তু রফিকুল ইসলাম আর সফিকুল ইসলামের পরিয়ালের লোকে অতি জালিয়াতিরে মাটিখিনি তেওঁলোকৰ নামত উঠাই লওয়ার অভিযোগ উত্থাপিত করেছে। গড় বানাইছো আজি 2 বার জিয়ারুলে উমেদ আলী সুফিয়া খাতুন কইছে যে আজি মোর গড়খন ভাঙিব, মুখ মারিব, মোর পরিয়ালক মারি দিব, এনেকা ধরনের ধমকি দেখাই আছে। মই মোর দেউতায়ে 2 কাটা মাটি 5,000 টাকা শহীদুল রফিকের লগত বন্ধক দিয়েছিল। এতিয়া সিহতে না মোক না জানাই পেলাই, মোক দেউতাক না জানাই পেলাই আজি 18 বছর ধরে দলিল একটা বানাই লৈছে, জাল দলিল। কিন্তু অফিসের কিন্তু চিন নাই, কিন্তু শিলমকর নাই, আর এসডিসি বাইদেও নেজানে। থানায় কই আছে যে এটু দলিলত তুই মাটি নেপাবি। এতিয়া সিহতে জোর জবরদস্তি আমার লোকক মারি পেলাই এটু মাটি লৈ যাব বুলি খুজি আছে, মোর গড়দর জ্বালাই দিব। মই মুখ্যমন্ত্রীর ওসরত মই দরখাস্ত জানাই আছো, যাতে মুখ্যমন্ত্রী স্যারে কইছিল যে মাটির দালাল যেইবিলাক আছে কিন্তু হাক্কিবাদী নেলাগে, মাটির দালাল যি সকলই পাব হেতক আইনমতনে জেলত দিব, আর মোর যাতে ন্যায় বিচারটো মুখ্যমন্ত্রী ডাঙ্গরিয়া করে দিয়ে। এইখিনিতে লৈছো খন্তেক বাণিজ্যিক বিরতি। বিরতির পাছত উলটি আহিম বাতৰি পরবর্তী অংশলৈ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন উজনি
বিৰতিৰ পিছত উলটি আহিছো বাতৰিৰ পৰৱৰ্তী অংশলৈ। গুৱাহাটী মহানগৰীৰ সচলত তীব্ৰ প্ৰতিবাদ, অসম ৰাজ্যিক অংগনবাদী কৰ্মী আৰু সহায়িকা সন্থাৰ প্ৰতিবাদ। মজুৰি বৃদ্ধি কৰাৰ দাবীত শ শ প্ৰতিবাদকাৰীয়ে এনেদৰে ওলাই আহিছে প্ৰতিবাদস্থলীলৈ। চৰকাৰে ৰাইজৰ কথা বাদ, বিভাগীয় বিষয়ৰো কথা নুশুনে, আমাৰ দাবী কিয় পূৰণ নহ'ল চৰকাৰে উত্তৰ দিয়ক বুলি মন্তব্য প্ৰতিবাদকাৰী। চৰকাৰে ৰাইজৰ কথা বাদ, বিভাগীয় বিষয়ৰ কথাও নুশুনে, আমাৰ দাবী কিয় পূৰণ নহ'ল চৰকাৰে উত্তৰ দিয়ক। মহানগৰীৰ শ শ অংগনবাড়ী কৰ্মীৰ তীব্ৰ প্ৰতিবাদ। গুৱাহাটী মহানগৰীৰ সচলত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্থাই। মজুৰি বৃদ্ধি কৰাৰ দাবীত শ শ প্ৰতিবাদকাৰীৰ এনেদৰে ওলাই আহিছে প্ৰতিবাদস্থলীলৈ। এগৰাকী প্ৰতিবাদকাৰীয়ে জনায় যে আজিৰ এই প্ৰতিবাদ হৈছে যোৱা তিনি মাহৰ পঞ্জীভূত ক্ষোভৰ বহিঃপ্ৰকাশ। মজুৰি বৃদ্ধিৰ বাবে এক প্ৰস্তাৱ বিভাগীয়ভাৱে চৰকাৰলৈ প্ৰেৰণ কৰা হৈছিল যদিও আজি পৰ্যন্ত সেই প্ৰস্তাৱ মানি লোৱা নাই। অংগনবাড়ী কৰ্মী, সহায়িকা আৰু মিনি কৰ্মীসকলে এই দিশপুৰৰ সচল ধৰ্ণাস্থলীত বিক্ষোভ কৰি আছে। এই বিক্ষোভ যোৱা তিনি মাহৰ পঞ্জীভূত খবৰ বহিঃপ্ৰকাশ। তিনিমাহ ধৰি এওঁলোকে নিজৰ বিভাগীয় প্ৰকল্পত, বিভাগীয় সঞ্চালকৰ কাৰ্যালয়ত বিভিন্ন প্ৰকাৰে আন্দোলন চলাইছিল। এই আন্দোলনৰ ফলত মাননীয় সঞ্চালক মহোদয়ে এটা আলোচনাৰ মাজেৰেই এই আন্দোলন শেষ কৰাৰ কাৰণে বা আন্দোলনটো সমাপ্ত কৰাৰ কাৰণে চেষ্টা কৰিছিল। সেইমতে প্ৰস্তাৱ গ্ৰহণ হ'ল। সেই প্ৰস্তাৱ বিভাগীয়ভাৱে চৰকাৰলৈ প্ৰেৰণ কৰিলে, কিন্তু অতি দুখৰ কথা এই চৰকাৰে আজিলৈকে সেই প্ৰস্তাৱ মানি লোৱা নাই। উল্লেখযোগ্য যে অসম বিধানসভাৰ মজিয়াতো আমাৰ অসমৰ কেইবাগৰাকীও সন্মানীয় বিধায়কে মাননীয় মুখ্যমন্ত্ৰী আৰু মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়াক প্ৰস্তাৱ দিলে যে সঞ্চালকৰ প্ৰস্তাৱটো আপোনালোকে মানি লওক, তথাপিও এই কথা মানি নললে। এই সুযোগতে মই নিশ্চয় আপোনালোকৰ সংবাদ মাধ্যমত অসমৰ ৰাইজক জনাব বিচাৰিছোঁ, অসমৰ আমোলা বিষয়াসকলক, উচ্চতৰ বিষয়াসকলক, প্ৰিন্সিপাল ছেক্ৰেটাৰী, ডেপুটি ছেক্ৰেটাৰী, ডিৰেক্টৰ ইত্যাদিসকলক আমি জনাব বিচাৰিছোঁ যে আপোনালোকে এটা ক্ষমতা লৈ এটা বিভাগৰ কৰ্মচাৰীয়ে কিবা অভিযোগ দিলে তাক নোহোৱা কৰাৰ কাৰণে, তাক সমাপ্ত কৰাৰ কাৰণে চেষ্টা কৰে, একৰ্ডিংলি আপোনালোকে চেষ্টা কৰে কৈ থাকে। সেই চেষ্টা যদি চৰকাৰে গুৰুত্ব নিদিয়ে, স্বীকৃতি নিদিয়ে, তেনেহ'লে আপোনালোকক কোনে মানিব? আজিতো প্ৰশ্ন হৈছে যে অসম চৰকাৰে অসমৰ প্ৰশাসনিক বিষয়াসকলৰ কথা শুনে না নুশুনে। আমিতো লক্ষ্য কৰিলোঁ যে উচ্চতৰ বিষয়া এগৰাকী যাৰ সিদ্ধান্ত ল'ব পৰা ক্ষমতা আছে, তেওঁ সিদ্ধান্ত লোৱাৰ পাছতো সেই সিদ্ধান্তক অসম চৰকাৰে বুঢ়া আঙুলি থেকুৱাই থৈছে। এই ধৰণৰ কাৰবাৰে অসম চৰকাৰৰ প্ৰশাসনিক কামত বিঘাত জন্মাব। আজি তেওঁলোকে ৰাইজৰ কথাটো নুশুনে, নুশুনেই বিভাগীয় বিষয়াৰ কথাও নুশুনা হৈছে। এই উদ্ধতালি, এই একনাগত্যবাদী, এই ধৰণৰ চিন্তাৰ বিৰুদ্ধে আজি এই ধৰণে হাজাৰ হাজাৰ কৰ্মী সহায়িকা সচলত লগ লাগিছে। আমি এতিয়াও কৈছোঁ, সময় আছে এতিয়াও বিভাগীয় সঞ্চালক, বিভাগীয় বিষয়াসকলে যাৰ সিদ্ধান্ত ল'ব পৰা ক্ষমতা আছে, তেওঁলোকে আহক, ইয়ালৈকে আহি এই আন্দোলনকাৰীক আশ্বস্ত কৰক, সন্তুষ্ট কৰক, এই আন্দোলনকাৰী উঠাই উঠি যাব। আৰু যদি সন্তুষ্ট কৰিব নাহে, এই আন্দোলনকাৰীয়ে কঁকালত টঙালী বান্ধি লগত বেগ লৈ, বিস্কুট লৈ, পানী লৈ, বেডিং লৈ ইয়ালৈ আহিছে। দিনে নিশাই ইয়াতে বহিব এই হাজাৰ হাজাৰ মহিলা। ইয়াতে যদি সামান্যতম এটা যদি অঘটন ঘটে, মই কৈছোঁ সামান্যতম যদি অঘটন ঘটে, তাৰ কাৰণে সম্পূৰ্ণৰূপে দোষী হ'ব, সম্পূৰ্ণৰূপে দোষী হ'ব এই অসম চৰকাৰ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, অজন্তা নেওগ বাইদেউ। আপোনালোকৰ অনমনীয় মনোভাৱ, আপোনালোকৰ নিৰ্লিপ্ততা, আপোনালোকৰ উদাসীনতাৰ ৰিজাল্ট আজি এই ধৰণে হাজাৰ হাজাৰ মহিলা অসমৰ পৰা সিমূৰলৈকে, ইমূৰৰ পৰা সিমূৰলৈকে আহি সমবেত হৈছে। এওঁলোকৰ কথাও শুনক, এয়া হৈছে মূল কথা।
ইফালে আন এগৰাকী প্ৰতিবাদকাৰীয়ে চৰকাৰক হুংকাৰ দিয়ে যে যদি আমাৰ দাবী মানি লোৱা নহয় তেন্তে দিনে নিশাই প্ৰতিবাদ অব্যাহত থাকিব। কিহৰ বাবে 29 অক্টোবৰৰ সঞ্চালকে আমাৰ এটা প্ৰপজল দিছিল, সেইটো প্ৰপজলৰ সঞ্চালকে হাতত দিছিল। সঞ্চালক কৈছে যে আমি দিছপুৰলৈ পঠাম। তাৰপিছত আমি বাৰে বাৰে আমাৰ সন্তাৰ পৰা গৈ আছে, কৈ আছে যে আমি দিম। মুখ্যমন্ত্ৰী লগ ধৰিব বিচাৰিছোঁ, তথাপি লগ ধৰা নাই, এইটো সেইটো কৈ লগ ধৰা নাই। এদিন এটা আমাৰ অংগনবাদী কৰ্মীৰ লগত লগ হৈছে, তাই কৈছে চৰকাৰে কৈছে এই তহঁতৰ ভাল খবৰ, আমি খুব ভাল পাইছিলোঁ, আমি ইমান দিন আশাৰ বাট চাইছোঁ বাজেটত কিবা ধৰিব। যিহেতু সঞ্চালক মহোদয় কৈছে আমি বাট চাইছোঁ 12 তাৰিখে বাজেটত, কিয় আমাৰ দাবী পূৰণ কৰা নাই চৰকাৰে, এইটো জবাব লাগে। বেলেগ বেলেগ ষ্টেটত যদি দিব পাৰিছে আমাৰ চৰকাৰ কিয় নোৱাৰে? আমাৰ যেনে তেনে হওক আমাৰ দাবী পূৰণ কৰিব লাগিব, নহ'লে আমি ৰাতি নিশাই আমি এই আন্দোলন চলিছে আৰু ডাঙৰ চলিব। কোনো ছোৱালীৰ যদি কিবা হয় এই দায়ী চৰকাৰ হ'ব, এই দাবী চৰকাৰ জবাব দিব লাগিব। কোনো ছোৱালীৰ যদি কিবা হয় গোটেই অসমত ধুবি ঘোঁৰা হদিয়ালৈকে আহিছে, চৰকাৰ যদি কোনো ছোৱালী যদি কিবা হয় এইটো চৰকাৰ জবাব দিব লাগিব। আমি তাৰ কৰি আমাৰ সন্তাই দায়ী নহয়, চৰকাৰ আৰু অযোধ্যা নেয়ক আমাৰ দাবী পূৰণ কৰিবই লাগিব, আমাৰ দাবী পূৰণ কৰিবই লাগিব। বিৰোধী ঐক্যমঞ্চত চামিল আন এটা দল, আনুষ্ঠানিকভাৱে মিত্ৰতাত বান্ধ খালে আন এক বিৰোধী দল, মিত্ৰতাত বান্ধ খালে PLP নামৰ আন এটা দল। ভূপেন বৰা ঘোঁৰামৰাস্থিত বাসগৃহত আনুষ্ঠানিকতাৰ সম্পন্ন মিত্ৰতাত চামিল হোৱা দলৰ সংখ্যা হলগৈ 16টা। বিৰোধী ঐক্যমঞ্চত চামিল আন এটা দল, আনুষ্ঠানিকভাৱে মিত্ৰতাত বান্ধ খালে আন এক বিৰোধী দলে, মিত্ৰতাত বান্ধ খালে PLP নামৰ আন এটা দলে। ভূপেন বৰাৰ ঘোঁৰামৰাস্থিত বাসগৃহত আনুষ্ঠানিকতা সম্পন্ন মিত্ৰতাত চামিল হোৱা দলৰ সংখ্যা হলগৈ 16টা। অসমীয়া ছবিগৃহলৈ অতি শীঘ্ৰে আহি আছে জুবিন গাৰ্গ তপন দাসৰ অভিনীত ছবি হোৱাইট এংগল। ইতিমধ্যে ছবিখনৰ বেনাৰ নিৰ্মাণত ব্যস্ত হৈ পৰিছে বগাই দত্ত নামৰ এজন সতৰোদ্ধৰ বৃদ্ধ। চাওঁ আমাৰ এক প্ৰতিবেদন। শীঘ্ৰেই মুক্তিৰ পথত হোৱাইট এংগল। হোৱাইট এংগলৰ বেনাৰ নিৰ্মাণত ব্যস্ত এজন সত্তৰোদ্ধৰ বৃদ্ধ, এজন আন্দোলনকাৰী ৰূপত দেখা যাব জুবিন গাৰ্গক। অসমীয়া ছবিগৃহলৈ অতি শীঘ্ৰেই আহি আছে জুবিন গাৰ্গ তপন দাসৰ অভিনীত বোল ছবি হোৱাইট এংগল। ইতিমধ্যে ছবিখনৰ বেনাৰ নিৰ্মাণত ব্যস্ত হৈ পৰিছে বগাই দত্ত নামৰ এজন সত্তৰোদ্ধৰ বৃদ্ধ। ডক্টৰ নগেন শইকীয়াৰ এটি গল্পৰ আধাৰত পংকজ্যোতি ভূঞাৰ চিত্ৰনাট্যৰে 1983 চনৰ অসম আন্দোলনৰ সময়ৰ পটভূমিত এজন সৎ সাহসী সাংবাদিকৰ জীৱন গাথাৰ ওপৰত নিৰ্মাণ কৰা কেঁচামাটিৰ গোন্ধ থকা হোৱাইট এংগল ছবিখন প্ৰযোজনা কৰিছে যোৰহাটৰ দেৱজিৎ বৰাই আৰু পৰিচালনা কৰিছে জয়ন্ত নাথে। প্ৰথমে আপোনালোকক সকলোকে আমাৰ আপোনালোকৰ চেনেলৰ যোগেদি আমি অসমবাসীক জনাব বিচাৰিছোঁ যে আমাৰ এই হোৱাইট এংগল যিখন অসমীয়া বোল ছবি, এই অসমীয়া বোল ছবি এতিয়া এই প্ৰযুক্তিবিদ্যাৰ সময়তো আমি কিয় আমি বাঁহ ব্যৱহাৰ কৰিছোঁ, আহিছক আমি এই যি থলুৱা বাঁহেৰে আমি নিৰ্মিত এই বেনাৰ পোষ্টাৰ কিনখিনি আমি লগাইছোঁ, আজি আমি কোনো ধৰণৰ ষ্টীল, কোনো ধৰণৰ লোহা, কোনো ধৰণৰ কাঠ আমি ব্যৱহাৰ কৰা নাই। আমাৰ এটাই আমাৰ উদ্দেশ্য, আমাৰ থলুৱা মানুহখিনি, থলুৱা যিখিনি বাঁহ আমি ব্যৱহাৰ কৰি এই হোৱাইট এংগল চিনেমাখন আমি ৰাইজৰ মাজলৈ আগবঢ়াব বিচাৰিছোঁ। অহা 22 মাৰ্চত অসমীয়া ছবিগৃহলৈ আহিব ন পুৰণি কেইবাগৰাকীও অভিনেতা অভিনেত্ৰীয়ে অভিনীত কৰা হোৱাইট এংগল ছবিখন। ছবিখনৰ প্ৰচাৰৰ বাবে লখিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তৱৰ্তী পথালি পাহাৰৰ বগাই দত্ত নামৰ সত্তৰোদ্ধৰ এগৰাকী বৃদ্ধই ভলুকা বাঁহ আৰু জাতি বাঁহৰ কামেৰে নিৰ্মাণ কৰিছে বেনাৰসমূহ। বাঁহেৰে নিৰ্মাণ কৰিছোঁ, অসমীয়া জাতিৰ এটা
স্মৃতি রক্ষার কারণে। আর দেবজিৎ বরা মূল দ্বিতীয় সন্তানের নিচিনা, তার এইখানে মানে সিনেমা চলিবর কারণে সহায় করে দিছো। বাল্য বিবাহক লৈ মুখ্যমন্ত্রীর কঠোর সকিয়নী, সারি নাযাব এজনও অবৈধ স্বামী। 2026 পূর্বে অসমত সম্পূর্ণরূপে বন্ধ হব বাল্য বিবাহ। নাবালিকাক বিয়া করা স্বামী পিতৃ মাতৃ কাজী কোনো সারি নাযাব, সদনত গরজি উঠিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। বাল্য বিবাহক লৈ মুখ্যমন্ত্রীর কঠোর সকিয়নী, সারি নাযাব এজনও অবৈধ স্বামী। 2026 পূর্বে অসমত সম্পূর্ণরূপে বন্ধ হব বাল্য বিবাহ। নাবালিকাক বিয়া করা স্বামী পিতৃ মাতৃ কাজী কোনেও সারি নাযাব, সদনত গরজি উঠিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। পুনর্বার জানাইছো, বাল্য বিবাহক লৈ মুখ্যমন্ত্রীর কঠোর সকিয়নী, সারি নাযাব এজনও অবৈধ স্বামী। 2026 পূর্বে অসমত সম্পূর্ণরূপে বন্ধ হব বাল্য বিবাহ। নাবালিকাক বিয়া করা স্বামী পিতৃ মাতৃ কাজী কোনেও সারি নাযাব, সদনত গরজি উঠিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। এটা জরাজীর্ণ বাসগৃহ, ডাঙর ডাঙর ফুটা মধসর টিঙত, আসনি নামত কেবল পাইছে প্রতিশ্রুতি। এয়া পাঁচটি ঘাটমাউরা শিশুর করুণ কাহিনী, চাওক আমার এক প্রতিবেদন। এটা জরাজীর্ণ বাসগৃহ, ডাঙর ডাঙর ফুটা মুধসর টিঙত, আসনির নামত কেবল পাইছে প্রতিশ্রুতি। এয়া পাঁচটি ঘাটমাউরা শিশুর করুণ কাহিনী। আবুদ কালতে পিতৃ মাতৃক হেরুয়াই নিথরুয়া হওয়া এহাল ককাই ভনীর করুণ কথা। পরিয়ালটোর ভরণ পোষণৰ দায়িত্ব বহন কৰিবলগা হৈছে কিশোৰ কিশোৰী বাবুল চাওতাল আৰু অঞ্জলি চাওতালে। দুই ককাই ভনীয়ে কম বয়সতে লবলগা হৈছে পৰিয়ালৰ বোজা। শৈশৱ কৈশোৰৰ সপোন আশা আকাংক্ষা জলাঞ্জলি দি বাবুল আৰু অঞ্জলিয়ে বিদায় দিলে শিক্ষাও। দিন হাজিরা হিসাবে হাড়ভঙা পরিশ্রমে কাঁধ পাতি ললে ঘর চলার দায়িত্ব। তিনি ভাই ভনীক শিক্ষার পোহর দিয়ার পণ। 16 বছরীয় ককায়েক বাবুল চাওতলে দিন হাজিরা করে উপার্জন হওয়া ধনেরে চলাইছে ঘর। ইফালে 15 বছরীয় অঞ্জলি চাওতালে তিনি ভাই ভনীক মাতৃর দরে করবলগা হয়েছে ডাঙর দীঘল, যার বাবে বাবলু আর অঞ্জলিয়ে পড়া শুনা এড়ি ভাই ভনী তিনিটাক স্কুল পড়াইছে, ডাঙর মানুষ করার সপন দেখিছে উরুখা পজাত। কলিয়াবরের কুঠরি গাঁও পঞ্চায়েতর 1 নং হারমতির এই দুর্ভোগিয়া কণমানি পরিয়ালটির প্রতি আজিলেক সদয় নহল কোনো। এটি জরাজীর্ণ ঘরতে পরিয়ালটিয়ে চলাই গেছে জীবন যুঁজ। জহি খহি যাওয়া টিং ভঙা বেয়ের জুপুরি সদৃশ ঘরটি দেখিলে আপনি আচরিত হব। প্রকৃততে গ্রাম্য অঞ্চলত কিমান উন্নতি হয়েছে, পরিয়ালটির প্রতি সরকার আর সমাজের কিছু সহায়ের প্রয়োজন। মা নাইকিয়া, 5টা লড়ি ডাঙর ছজনী মানুষ, 4টা লড়ি মানে কাম করে পেলে মানে খুয়াইছে পিন্ধাইছে। এটা ঘর একটা ঘর নাই, ঘর তো ঠিং চিং সব ভাঙি গেছে। বরকণ পরে সেই বরকণ তিতি পেলে লড়ি লই পেলে ছজনী থাকে। আপনাদের সহায় করো, কোনো মাপ খুঁজিছ, সরকারের যে একটা ঘর দেয় একটা ব্যবস্থা যে করে মানে এনেকা অনুরোধ মাপ খুঁজি কইসু। এনেকা দুখিয়া মানুষ চলবলে ব্যবস্থা নাই, আমার ওষুধই আছে, আমার একদম দেখবলে বেয়া লাগে। আমার টেবিলের পর পানি চানি আনি খা, কেতিয়াবা আমার ঘর যা আমার বেয়া লাগে। এইবিলাক গোয়ালপাড়ার লক্ষ্মীপুরত অবৈধভাবে ভূমি খনন করা দাম্পারর বিরুদ্ধে মারাথান অভিযান। লক্ষ্মীপুরের আঞ্চলিক বন বিষয়া ধ্রুব দত্তর নেতৃত্বত বনকর্মী দলের নিশার ভাগত অভিযান, জব্দ 3খনক ডাম্পার আর 1খন এক্সিভেটর। লক্ষ্মীপুরত অবৈধ ভূমি খননের বিরুদ্ধে বন বিভাগের তীব্র অভিযান, মাটি ভর্তি 3খন ডাম্পার সহ 1খন এক্সিভেটর জব্দ। গোয়ালপাড়ার লক্ষ্মীপুরত অবৈধভাবে ভূমি খনন করা ডাম্পারর বিরুদ্ধে মারাথন অভিযান বন বিভাগের। এক গোপন সূত্রর পমখেদি লক্ষ্মীপুরের আঞ্চলিক বন বিষয়ার নেতৃত্বত বনকর্মীর এটা দলে নিশার ভাগত চলায় অভিযান।
লক্ষীপুরৰ মালাথলা দীপালচং সংৰক্ষিত বনাঞ্চলত অবৈধ ডাম্পাৰৰ বিৰুদ্ধে বন বিভাগৰ এই অভিযান। অভিযানত জব্দ কৰে অবৈধভাৱে মাটি কঢ়িওৱা 3খন ডাম্পাৰ লগতে এখন এক্সকেভেটৰ। জানিব পৰা মতে নিশাৰ ভাগত মালাথলাৰ এখন ভিতৰুৱা ঠাই দীপালচুঙৰ এক অসাধু চক্ৰই অবৈধভাৱে চলাই গৈছিল মাটি খনন কাৰ্য। আৰু জে চি বিকেইটা মালা ধৰা দীপালচুং আমাৰ ৰিজাৰ্ভ ফৰেষ্টৰ পৰা এটা পাৰ্টিয়ে ৰিজাৰ্ভ ফৰেষ্টত মাটি কটাৰ উদ্দেশ্যে সোমাইছিলে আৰু মাটি কাটিবলৈ আৰম্ভ কৰিছিলে। তেতিয়া আমি বিশেষ সূত্ৰে গম পাই লগালগ আমি 3টা ডাম্পাৰ আৰু এটা জে চি বি কাৰেক্টৰ কৰোঁ, কাৰেক্টৰ অফিচলৈ আনি জব্দ কৰোঁ। তাৰ ওপৰত আমি অফেন্স ড্ৰ কৰিছোঁ সম্পূৰ্ণকৈ আৰু মাটি যিখিনি কাটিলে সম্পূৰ্ণ মাটিখিনিৰ ওপৰতো অফেন্স ড্ৰ হৈছে, ডাম্পাৰ জে চি বিতো অফেন্স ড্ৰ কৰা হৈছে। আমিতো এতিয়া অভিযান পূৰা চলাই আছোঁ আৰু কেইবাটা মানুহ এতিয়া ধৰি জেলতো দিছোঁ মই। আজি অলপ দিনতে 3-4টা মানুহ একেলগে ধৰিছোঁ, ধৰি পেলাই জেলত দিছোঁ। কমপ্লিট বহুতকেইটা মানুহ জেলত পঠাই আছোঁ, যিখিনি মানুহে অবৈধ কাম কৰিছে ওলাইছে সেইখিনি সম্পূৰ্ণভাৱে আমি জেলত পঠাইছোঁ। এতিয়ালৈ খবৰ ইমানেই। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব এনি ভাৰত 24। ধন্যবাদ।